গ্ৰাম্য সমাজতো হৈছে এৰি মানে বিশেষকৈ আমাৰ এতিয়া ৰাস্তা বেয়া আছিলে কিন্তু এতিয়া বৰ্তমান আমি ভালেই পাইছোঁ ৰাস্তা। তাৰপৰা আগতে মোৰ মাহঁতে অৰুণোদয় নাই পাইছে দহৰ ভিতৰত মই ফাইভ দিম। সফল বিফল মানে তেওঁ এতিয়ালৈকে তেওঁ যিমান তেওঁৰ যিটো পলিটিক্স খেলিছে সেইটো মানে একচুৱেল পলিটিক্সতো ঠিকেই গৈছে কিন্তু তেনেকৈ পলিটিক্স খেলিলে নহ'ব। বাট আমি এডুকেশ্যন চেক্টৰত চোৱাটো বেছি ইম্পৰ্টেণ্ট হয়। তেওঁ মানে পিছ পৰি গৈছে এডুকেশ্যন চেক্টৰত ধ্যান দিয়াটো আৰু মেইনলি এতিয়া লাখপতি বাইদেউ বুলি যিমান মানে মাইকী মানুহক হেৰি দিম বুলি মানে হেৰি কৰিছে দিম বুলি চবকে প্ৰমিচ কৰিছে কিন্তু তাত যে মানুহখিনি কিমান হাৰাশাস্তি হৈছে মাইকী মানুহখিনিক সেইখিনিক লৈও এটা তেওঁ ধ্যান দিয়াটো বহুত জৰুৰী হয়। উন্নয়ন মানে আপোনাৰ ৰাস্তা পদূলি বনালে উন্নয়ন হোৱাটো আমি নাভাবোঁ ন। সেইটোৱে মেইন যিখিনি প্ৰব্লেমছ হৈ আছে মানুহৰ সেইখিনি ৰাইজৰ কাৰণে যেতিয়া কাম কৰিবলৈ আগবাঢ়ি আহিছে ৰাইজৰ যিখিনি প্ৰব্লেম হৈছে সেইখিনি চোৱাটো বেছি গুৰুত্ব হয়। তেওঁ গুৰুত্ব দিব লাগিব মানে দহৰ ভিতৰত মই ফাইভ দিম। ক'বলৈ গ'লে যিবোৰ জেগাত হ'ল আছে সেইবোৰ জেগাত হোৱা নাই, কিছুমান হৈছে কিছুমান নাই হোৱা। আৰু হিমন্ত বিশ্ব শৰ্মা তাৰমানে এই যে অনুদয় আঁচনি যে মাইকী মানুহ হেৰি কৰিছিলে যে এই অনুদয় আঁচনি কিছুমানে পোৱা মানুহ মানে যিবোৰ পাব লাগে এইবোৰ মানুহ পোৱা নাই আৰু যিবোৰ মানুহ পাব নালাগে এইবোৰ মানুহ অনুদয় আঁচনি পাই আছে। উন্নয়ন কৰিছে, ইমান উন্নয়ন কৰা নাই। গাঁৱে গাঁৱে কিছুমান আমাৰ গাঁৱৰ ৰাস্তাবিলাকো বেয়া, বহুত বেয়া। তাৰমানে আপোনাৰ এতিয়া ইমান যিমানটো হ'ব লাগে সিমানটো হোৱা নাই। আৰু যেনেকৈ আমি গাড়ী গোৰা চলাওঁ তেনেকৈ আমাৰ পুলিচৰ আপোনাৰটো বহুত, আৰু ফটো মাৰিলেতো আমি দিন হাজিৰা কৰি কেইটকা পাওঁ, খুব বেছি 600-700 তেনেকৈ আপোনাৰ ফটো মাৰি দিলে আমাৰ 2000 টকা গুচি যায়। তেনেকৈ এতিয়া চৰকাৰখনত তাকে ভাবিছোঁ কি কৰোঁ কি নকৰোঁ, ইমান উন্নত হোৱা নাই দাদা। বৰ্তমান দেখাত সফলে হৈছে, অসুবিধা মানে ঠিকে আছে বাৰু, বৰ্তমান ঠিকে আছে। দহৰ ভিতৰত কিমান দিব পাৰিব? পাৰিব দিব, যথেষ্ট দিব পাৰি। এতিয়া কেনেকৈনো ক'ব, সেইটো হৈছে বহুতখিনি উন্নত হৈছে। ৰাস্তা পদূলি পৰা ধৰি কিমানখিনি উন্নত হৈছে, আমি গাড়ী ঘোঁৰা চলাবলৈও ধৰক সুবিধা হৈছে, ৰাস্তা পদূলি ভাল হৈছে। খালি আমাৰ জেবিৰ ৰাস্তাটো অকণ বেয়া হৈ আছে আৰু, আমি বালিগাঁৱৰ ল'ৰা হয়, মই আমাৰ জেবিৰটো বিৰাট বেয়া হৈছে, বাকী এনেই ঠিকে আছে। উন্নয়ন নাই হোৱা বুলি কোৱা নাই কিন্তু যিবোৰে মানে পাইছে সেইবোৰে চবেই পাইছে বাৰু, কিন্তু মই আজিলৈকে ঘৰটো পোৱা নাই আৰু মই অৰুণোদয় পোৱা নাই, সেই দুটাই মোৰ অভাৱ হৈ আছে। নাই পোৱা এনেই হৈছে। আচলতে বিগত চৰকাৰৰ কথা চিন্তা কৰিবলৈ গ'লে বৰ্তমান চৰকাৰখনে কাম কৰিছে, যথেষ্টখিনি কৰিছে, গতিকেলৈ ধৰি লওক কিন্তু তেওঁলোকে সফল যেনেধৰণে হৈছে কিছু কিছু ক্ষেত্ৰত বিফলো তেনেকুৱা ধৰণেই হৈছে। যিহেতু তেওঁলোকে অত্যাৱশ্যকীয় সামগ্ৰী যিখিনি মূল্য বৃদ্ধি ৰোধ কৰাত তেওঁলোক মানে বিফল হৈছে, আৰু লগতে অসমৰ যিখিনি নিবনুৱা সমস্যাৰ ক্ষেত্ৰত উদ্যোগীকৰণ কৰাৰ ক্ষেত্ৰত যিধৰণে পদক্ষেপ ল'ব লাগিছিলে কেন্দ্ৰীয় চৰকাৰৰ পৰা যিধৰণে আনিব লাগিছিলে সেইধৰণে আনিব পৰা নাই, আৰু যিধৰণে ধৰি লওক বৰ্তমান 1,00,000 নিবনুৱা কৰ্মসংস্থাপনৰ কথা চৰকাৰী হিচাপে দিয়াৰ কথা ক'লে সেইটো সফল হৈছে। গতিকেলৈ চৰকাৰখন বৰ্তমান সফল বুলিয়ে ক'ব লাগিব, কিন্তু ধৰক তেওঁলোকে যাতে মূল্যবৃদ্ধি ৰোধ কৰাটো মানে সফল হয় সেইটোৱে আমি চিন্তা কৰিছোঁ। সমান হৈছে, 50-50 কিয় নহ'ব, ডেফিনেটলি হৈছে, ইজ ভেৰি 80% হা, ডেফিনেটলি। আপুনি শ্ল' মোশ্যনত গোটেইবোৰ নাপায় নহয়, ক'ৰবাত কমিব পাৰে ক'ৰবাত বাঢ়িব পাৰে, আৰু তেখেতটো আমাৰ নিচিনা এজন মানুহে যিমান পাৰে কৰিছে, একচুৱেলি আই এম হাইলি গ্ৰেটফুল টু হিম। উন্নয়ন হ'ব বুলি ক'ব পাৰি কাৰণ ৰাস্তা পদূলি ভাল দেখিছোঁ, আগত এতিয়া যান বাহনৰ সুবিধাটো ভাল দেখিছোঁ, বহুতেই ভাল দেখিছোঁ মানে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত। আমিতো ভালেই দেখিছোঁ কিন্তু কিছু ক্ষেত্ৰত আমি বেয়াও দেখিছোঁ। নহৈছে আমাৰ গ্ৰাম্য সমাজতো হৈছে এৰি মানে বিশেষকৈ আমাৰ তেতিয়া ৰাস্তা বেয়া আছিলে কিন্তু এতিয়া বৰ্তমান আমি ভালেই পাইছোঁ ৰাস্তা। তাৰপৰা আগতে মোৰ মাহঁতে অৰুণোদয় নাই পাইছে
सरकार उन्नयन कबले गले आसलते केखनमान ओभारब्रिज बनाय पलाय रास्ता पदुलि भाल हुआटो उन्नयन नुखुसाय आरो हिमन्त विश्व शर्मार जिखन एखन सरकार होइसे आसले आमी 3 बोसिया बिश्लेषण कइले आमा भूल भय आसे आमा तागते सर्वानन्द सुनवाल सरकार आसले टोटल 8 बोसोर आमी एटा पर्यालोचना आगबहाबो लागिब आरो आमी सरकारखने एकेबे उन्नयन नाय करा बुलि कोले नहबो उन्नयन होइसे किन्तु आमार जातीय जिखिनि स्वार्थ जड़ित विषय जेनेके धरक आमार 6 जन জনজাতিকরণ সাংবিধানিক রক্ষা কবচ 6 নং দফার ইমপ্লিমেন্ট আমার সীমা বুয়া রাইজ আমার রাজ্য সমূহ যে সীমা বিবাদ চলি আছে এই এই সমস্যাখিনি কিন্তু দূর করব কারণে কোনো ধরনের আসলে ব্যবস্থা লওয়া আমি পরিলক্ষিত হওয়া নাই অন্য হাতে দিয়ে যদি আমি আসনির কথা কো যে আসনি সমূহ মানুষক দিছে আসনি নালাগে বলে নকও কিন্তু এই আসনিবুয়ে কোবাদ নয় কোবাদ আমার মানুষবিলাক এলেহুয়া করেছে নাকি আমার ভাবি তুলবলে এই কারণে বাধ্য করেছে কারণ যি ধরনের আসলে আমি অরুণোদয় লাভ পাতি বাইদেউ কৰিবৰ কাৰণে মহিলাসকলক DC অফিচৰ বা বিভিন্ন অফিচত আমি লাইন পতা দেখোঁ সেই লাইনটো আচলতে আমি কৃষি কৰ্মক্ষেত্ৰত খেতিপথাৰত আমি সেই লাইনটো হোৱা নেদেখোঁ সেইকাৰণে এই আঁচনিবিলাকে ক'ৰবাত নহয় ক'ৰবাত আমাৰ অসমৰ অৰ্থনীতিটো ক'ৰবাত নহয় ক'ৰবাত ক্ষতি কৰিছে যেন আমাৰ বোধ হয় ইয়াৰ উপৰিও আমাৰ যিখিনি মধ্যবিত্ত নিম্ন মধ্যবিত্ত শ্ৰেণীৰ আমাৰ পৰিয়াল আছে মূল্যবৃদ্ধিটো ইমানেই বেছি হৈ গৈছে আজি চক আজি জীৱনদায়িনী ঔষধৰ দাম যথেষ্ট বৃদ্ধি হৈছে সেইটো কাৰণে এই মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ ক্ষেত্ৰত কিন্তু চৰকাৰখনে ব্যৱস্থা গ্ৰহণ কৰিব লাগে নহবা আমাৰ এই মধ্যবিত্ত দৰিদ্ৰ আৰু নিম্ন মধ্যবিত্ত এই শ্ৰেণীৰ মানুহখিনি কিন্তু একেবাৰে কুঙা হৈ পৰিছে।